শূন্যৰ পৰা সফলতা। শিৱসাগৰৰ এই যুৱকজনৰ নাম পৰীক্ষিত বৰুৱা। ২২খন বিলাসী বাহনৰ গৰাকী এই পৰীক্ষিত বিগত ৮ বছৰৰ কঠোৰ পৰিশ্ৰমৰ জৰিয়তে নিজ হাতে গঢ়ি তোলা অভিযাত্ৰী ট্ৰেভেলছ নামৰ এটা ট্ৰেভেল এজেঞ্চিৰ গৰাকী পৰীক্ষিতে যাত্ৰা আৰম্ভ কৰিছিল সামান্য মূলধনৰ জৰিয়তে। এখন তিনিচকীয়া টেম্পোৰ গৰাকী পৰীক্ষিত এতিয়া অডিৰ দৰে বিলাসী বাহনৰ গৰাকী। বৰ্তমান মোৰ আপোনাৰ ২২খনমান গাড়ী আছে। আচলতে আৰু বেছি আছিলে, মই প্ৰায় যোৱা ২ বছৰমান অকণমান ব্যৱসায় আগৰ নিচিনাকৈ নাই চলা, যিহেতু বিভিন্ন ধৰণৰ টেক্স লগাইছে, মানুহে আগৰ নিচিনাকৈ যাবলৈও এৰিলে, গতিকে মই ৪-৫খন গাড়ী মই বিক্ৰী কৰিছোঁ। চৰকাৰী চাকৰিৰ আশা নকৰা যুৱকজনে ২০ বছৰ বয়সৰ পৰাই আৰম্ভ কৰিছিল ব্যৱসায়। এতিয়া ৪৫টা পৰিয়ালক দিছে সংস্থাপন। ২০১১ চনত মই এখন তিনিচুকীয়া টেম্পোৰ পৰা মোৰ অভিযাত্ৰী ট্ৰেভেলছ নামৰ এটি সৰু কোম্পানী মই আৰম্ভ কৰিছিলোঁ। আচলতে মই যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়া আমাৰ বয়সৰ খুব কম ল'ৰাই ব্যৱসায় আৰম্ভ কৰিছিলে। তেতিয়া মোৰ বয়স ২০ বছৰ আছিলে, এতিয়া মোৰ ২৮ বছৰ বয়স। মোৰ প্ৰায় এতিয়া আপোনাৰ ৪০জনৰ পৰা ৪৫জনলৈকে মোৰ এমপ্লয়ী আছে, ডাইৰেক্ট এমপ্লয়ী। শিৱসাগৰৰ বৰপুখুৰীক এক আদৰ্শ পৰ্যটন ক্ষেত্ৰৰূপে গঢ়াৰ বাবে যুৱ ব্যৱসায়ীজনে প্ৰস্তুত কৰা প্ৰকল্প নেটফিৰ দ্বাৰা উচ্চ প্ৰশংসিত হৈছিল। পৰীক্ষিতে নিজ চেষ্টা আৰু একাগ্ৰতাৰ জৰিয়তে চৰকাৰী চাকৰি অবিহনে ব্যৱসায় বাণিজ্য কৰিও সন্মানীয় জীৱন আৰু জীৱিকা নিৰ্বাহ যে কৰিব পাৰি সেই কথা পুনৰবাৰ প্ৰমাণ কৰিলে। শিৱসাগৰৰ পৰা ভৈৰৱ মুণ্ডা, প্ৰাগ নিউজ।